যেতিয়া কলেজত পঢ়ি আছিলোঁ তেতিয়া মানে দেউতাৰ কলেজলৈ তেতিয়া ভাড়া আছিলে 2 টকা। সেই 2 টকা দিবলৈও মানে দেউতাৰ বিৰাট মানে কষ্ট হৈছিলে। আৰু তেতিয়া কেতিয়াবাতো ইয়াৰ পৰা কচন্তলাত মোৰ কলেজ আছিলে, তালৈ মই চাইকেল মাৰিও গৈছিলোঁ। আৰু তেতিয়া মই সপ্তাহত কি কৈছোঁ, মই তেতিয়া খুব ভাল চুলি কাটিব জানিছিলোঁ। চুলি কাটি পেলাই মই সপ্তাহত গোটেই সপ্তাহৰ পইচাটো মই তাৰপৰা ওলাই লৈছিলোঁ। তেনেকৈও মই কলেজ কৰিছিলোঁ। তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিলৈ গ'লোঁ। গুৱাহাটী ইউনিভাৰ্চিটিত গৈ মই হিষ্ট্ৰীত এম এ কৰিলোঁ। এম এ কৰি পেলাই তেজপুৰ শিক্ষক প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা মই বি এড পাছ কৰিলোঁ। পাছ কৰি 2005 চনত মই প্ৰাইভেট জব, মানে যিহেতু মই গভৰ্ণমেণ্ট জব পোৱা নাছিলোঁ, মই কাৰণ ঘৰখন চলিব লাগিব, তাৰ কাৰণে মই প্ৰাইভেট জবত সোমাই মই যেতিয়া কলেজত পঢ়ি আছিলোঁ তেতিয়া মানে দেউতাৰ কলেজলৈ তেতিয়া ভাড়া আছিলে 2 টকা। সেই 2 টকা দিবলৈও মানে দেউতাৰ বিৰাট মানে কষ্ট হৈছিলে। আৰু তেতিয়া কেতিয়াবাতো ইয়াৰ পৰা কচন্তলাত মোৰ কলেজ আছিলে, তালৈ মই চাইকেল মাৰিও গৈছিলোঁ। আৰু তেতিয়া মই সপ্তাহত কি কৈছোঁ, মই তেতিয়া খুব ভাল চুলি কাটিব জানিছিলোঁ। চুলি কাটি পেলাই মই সপ্তাহত গোটেই সপ্তাহৰ পইচাটো মই তাৰপৰা ওলাই লৈছিলোঁ। তেনেকৈও মই কলেজ কৰিছিলোঁ। তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিলৈ গ'লোঁ। গুৱাহাটী ইউনিভাৰ্চিটিত গৈ মই হিষ্ট্ৰীত এম এ কৰিলোঁ। এম এ কৰি পেলাই তেজপুৰ শিক্ষক প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা মই বি এড পাছ কৰিলোঁ। পাছ কৰি 2005 চনত মই প্ৰাইভেট জব, মানে যিহেতু মই গভৰ্ণমেণ্ট জব পোৱা নাছিলোঁ, মই কাৰণ ঘৰখন চলিব লাগিব, তাৰ কাৰণে মই প্ৰাইভেট জবত সোমাই মই যেতিয়া কলেজত পঢ়ি আছিলোঁ তেতিয়া মানে দেউতাৰ কলেজলৈ তেতিয়া ভাড়া আছিলে 2 টকা। সেই 2 টকা দিবলৈও মানে দেউতাৰ বিৰাট মানে কষ্ট হৈছিলে। আৰু তেতিয়া কেতিয়াবাতো ইয়াৰ পৰা কচন্তলাত মোৰ কলেজ আছিলে, তালৈ মই চাইকেল মাৰিও গৈছিলোঁ। আৰু তেতিয়া মই সপ্তাহত কি কৈছোঁ, মই তেতিয়া খুব ভাল চুলি কাটিব জানিছিলোঁ। চুলি কাটি পেলাই মই সপ্তাহত গোটেই সপ্তাহৰ পইচাটো মই তাৰপৰা ওলাই লৈছিলোঁ। তেনেকৈও মই কলেজ কৰিছিলোঁ। তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিলৈ গ'লোঁ। গুৱাহাটী ইউনিভাৰ্চিটিত গৈ মই হিষ্ট্ৰীত এম এ কৰিলোঁ। এম এ কৰি পেলাই তেজপুৰ শিক্ষক প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা মই বি এড পাছ কৰিলোঁ। পাছ কৰি 2005 চনত মই প্ৰাইভেট জব, মানে যিহেতু মই গভৰ্ণমেণ্ট জব পোৱা নাছিলোঁ, মই কাৰণ ঘৰখন চলিব লাগিব, তাৰ কাৰণে মই প্ৰাইভেট জবত সোমাই মই যেতিয়া কলেজত পঢ়ি আছিলোঁ তেতিয়া মানে দেউতাৰ কলেজলৈ তেতিয়া ভাড়া আছিলে 2 টকা। সেই 2 টকা দিবলৈও মানে দেউতাৰ বিৰাট মানে কষ্ট হৈছিলে। আৰু তেতিয়া কেতিয়াবাতো ইয়াৰ পৰা কচন্তলাত মোৰ কলেজ আছিলে, তালৈ মই চাইকেল মাৰিও গৈছিলোঁ। আৰু তেতিয়া মই সপ্তাহত কি কৈছোঁ, মই তেতিয়া খুব ভাল চুলি কাটিব জানিছিলোঁ। চুলি কাটি পেলাই মই সপ্তাহত গোটেই সপ্তাহৰ পইচাটো মই তাৰপৰা ওলাই লৈছিলোঁ। তেনেকৈও মই কলেজ কৰিছিলোঁ। তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিলৈ গ'লোঁ। গুৱাহাটী ইউনিভাৰ্চিটিত গৈ মই হিষ্ট্ৰীত এম এ কৰিলোঁ। এম এ কৰি পেলাই তেজপুৰ শিক্ষক প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা মই বি এড পাছ কৰিলোঁ। পাছ কৰি 2005 চনত মই প্ৰাইভেট জব, মানে যিহেতু মই গভৰ্ণমেণ্ট জব পোৱা নাছিলোঁ, মই কাৰণ ঘৰখন চলিব লাগিব, তাৰ কাৰণে মই প্ৰাইভেট জবত সোমাই মই যেতিয়া কলেজত পঢ়ি আছিলোঁ তেতিয়া মানে দেউতাৰ কলেজলৈ তেতিয়া ভাড়া আছিলে 2 টকা। সেই 2 টকা দিবলৈও মানে দেউতাৰ বিৰাট মানে কষ্ট হৈছিলে। আৰু তেতিয়া কেতিয়াবাতো ইয়াৰ পৰা কচন্তলাত মোৰ কলেজ আছিলে, তালৈ মই চাইকেল মাৰিও গৈছিলোঁ। আৰু তেতিয়া মই সপ্তাহত কি কৈছোঁ, মই তেতিয়া খুব ভাল চুলি কাটিব জানিছিলোঁ। চুলি কাটি পেলাই মই সপ্তাহত গোটেই সপ্তাহৰ পইচাটো মই তাৰপৰা ওলাই লৈছিলোঁ। তেনেকৈও মই কলেজ কৰিছিলোঁ। তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিলৈ গ'লোঁ। গুৱাহাটী ইউনিভাৰ্চিটিত গৈ মই হিষ্ট্ৰীত এম এ কৰিলোঁ। এম এ কৰি পেলাই তেজপুৰ শিক্ষক প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা মই বি এড পাছ কৰিলোঁ। পাছ কৰি 2005 চনত মই প্ৰাইভেট জব, মানে যিহেতু মই গভৰ্ণমেণ্ট জব পোৱা নাছিলোঁ, মই কাৰণ ঘৰখন চলিব লাগিব, তাৰ কাৰণে মই প্ৰাইভেট জবত সোমাই মই যেতিয়া কলেজত পঢ়ি আছিলোঁ তেতিয়া মানে দেউতাৰ কলেজলৈ তেতিয়া ভাড়া আছিলে 2 টকা। সেই 2 টকা দিবলৈও মানে দেউতাৰ বিৰাট মানে কষ্ট হৈছিলে। আৰু তেতিয়া কেতিয়াবাতো ইয়াৰ পৰা কচন্তলাত মোৰ কলেজ আছিলে, তালৈ মই চাইকেল মাৰিও গৈছিলোঁ। আৰু তেতিয়া মই সপ্তাহত কি কৈছোঁ, মই তেতিয়া খুব ভাল চুলি কাটিব জানিছিলোঁ। চুলি কাটি পেলাই মই সপ্তাহত গোটেই সপ্তাহৰ পইচাটো মই তাৰপৰা ওলাই লৈছিলোঁ। তেনেকৈও মই কলেজ কৰিছিলোঁ। তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিলৈ গ'লোঁ। গুৱাহাটী ইউনিভাৰ্চিটিত গৈ মই হিষ্ট্ৰীত
এম এ কৰিলোঁ। এম এ কৰি পেলাই তেজপুৰ শিক্ষক প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা মই বি এড পাছ কৰিলোঁ। পাছ কৰি 2005 চনত মই প্ৰাইভেট জব, মানে যিহেতু মই গভৰ্ণমেণ্ট জব পোৱা নাছিলোঁ, মই কাৰণ চলি ঘৰখন চলিব লাগিব, তাৰ কাৰণে মই প্ৰাইভেট জবত সোমাইছোঁ।